Hey বন্ধুসকল নমস্কাৰ वेलकम टू माय ইউটিউব চেনেল হয় আপোনালোকে ঠিকে দেখিছে মোৰ থাম্বনেইলত সক যেতিয়া আপোনালোকে ভিডিও বনাই বনা বিষয় কিছু ভিডিওৰ পিছফালে বেকগ্ৰাউণ্ড মিউজিক হিচাপে দিয়ে আৰু সেই ভিডিওটো আপলোড কৰি দিয়ে আপলোড কৰাৰ পিছত কপিৰাইট ক্লেম বুলি দেখায় কপিৰাইট ক্লেম যদি দেখাইছে আপোনাৰ ভিডিওটো দেন আপোনালোকে আপুনি সাৱধান কাৰণ ইন ফিউচাৰ আপোনাৰ মনিটাইজ কেতিয়াও নহয় আৰু সেই যোনখিনি ভিউৱাৰ্স হয় সেইখিনি কেতিয়াও কাউণ্ট নহয় আৰু ইন ফিউচাৰত আপোনাৰ একাউণ্টটো ইউটিউবে বন্ধ কৰিবলগীয়া হ'ব পাৰে তো তাৰ পৰা বাচিবৰ কাৰণে সেই কপিৰাইট ক্লেমটো কেনেকৈ গুচাব এই সকলোবিলাক নলেজ আজি আপোনাক মই দিম তো ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকক যদি ভাল পায় লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব দেই পইচাই পইচা হ'ব মোবাইল অন কৰাৰ পিছত গুগলত গ'লোঁ গুগলত গৈ টাইপ কৰিম youtube.com সার্চ কৰাৰ পিছত মই ইয়াক সার্চ কৰিম সার্চ কৰাৰ পিছত স্কুল খালে আৰু যাম ইয়াত একাউণ্ট দেখিলে একাউণ্টত গ'লোঁ একাউণ্টত যোৱাৰ পিছত খোল খাব ইউটিউব আৰু ক্ৰমটো আপুনি ক্ৰমটো খোল খালে খোল খোৱাৰ পিছত এখন পেজ ওলাব এখন পেজ খোলাৰ পিছত আপুনি এই যে চাইডত তিনিটা গুটি আছে তাত আপুনি ডেস্কটপ চাইড কৰি ল'ব ডেস্কটপ চাইড কৰি ল'লোঁ কৰাৰ পিছত মোৰ আৰু এখন পেজ খোল খালে এখন হৈছে মোৰ একাউণ্টটো মানে ইয়াত মই এতিয়া যে এই মোৰ ফটোখন আছে ওপৰত যোনটো ফটো আছে চুকত তো ইয়াত মই ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত মই যাব লাগিব ইউটিউব ষ্টুডিঅ' মানে কি হৈছে যোনটো ইউটিউব ষ্টুডিঅ' আপুনি আপোনাৰ একাউণ্টৰ সম্পূৰ্ণ ডিটেইলছ এ টু জেড আপুনি চাব পাৰিব যেনে চাব ওলাব যেনে চাওক এই গোটেই ভিডিঅ'টো চাওক ইয়াত মোৰ যোনবিলাক কণ্টেণ্ট আছে মোৰ কিমান ভিউৱাৰ্ছ আহিছে কোনে কোনে চাইছে কোনে কমেণ্ট কৰিছে সকলোবিলাক বস্তু মই ইউটিউব ষ্টুডিঅ'ত চাব পাৰোঁ আৰু মই এতিয়া যাম মোৰ কণ্টেণ্টত মই গ'লোঁ কণ্টেণ্টত ক্লিক কৰাৰ পিছত তাত ওলাব মোৰ সম্পূৰ্ণ যিমানকেইটা ভিডিঅ' দিছিলোঁ গোটেইকেইটা ভিডিঅ' ওলালে ওলোৱাৰ পিছত কি হ'ব মই ইয়াত কি কৰিম কোনটো ভিডিঅ' মোৰ কপিৰাইট লাগিছে মই এইটো বিচাৰিম বিচাৰিলোৰ পিছত দেখিলোঁ যে অৰুণাচল নিউ টুংটাও ৰিজৰ্ট বুলি এখন ভিডিঅ'ত মই ফুল এনজয় কৰিলোঁ এইটোত পূৰা কপিৰাইট লাগি আছে ইয়াত কপিৰাইট ক্লেম লাগি আছে তো কপিৰাইট ক্লেমটো অট'মেটিক মই কপিৰাইট ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত ওলালে চি ডিটেইলছত মই ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত আৰু এখন পেজ খোল খালে আৰু সেই পেজখন খোল খাই দেখিলোঁ যে ইয়াত মোৰ ক'ত লাগি আছে মই চালোঁ ভিডিঅ'টো ভালকৈ আচ্ছা 2.31 পৰা 2.58 ভিতৰত মোৰ গোটেই যিমানখিনি মিউজিক লগাইছিলোঁ এই মিউজিকখিনি মোৰ কপিৰাইট লাগি আছে আৰু এই কপিৰাইটটো মই এতিয়া গুচাব লাগিব চাওক ভিডিঅ' কেনট বি মনিটাইজ মানে আপুনি কপিৰাইটটো নোটোৱালৈকে এইটো কোনো মনিটাইজ নহয় এইটো কাউণ্টেই নহ'ব আৰু লাগি আছে কপিৰাইট অনাৰ এইটো লাগি আছে ইয়াক আপুনি যদি বিচাৰে মিউজিকটো দিবলৈ দেন আপুনি তাক মেইল কৰিব লাগিব মেইন একচেপ্ট কৰিব লাগিব তেন্তে সেইকাৰণে মই বোধহয় মিউজিকটো মিউট কৰি দিলোঁ তাৰপিছতে চ আপুনি এতিয়া ছিলেক্ট একশ্যনলৈ গৈ তাত আপুনি লিখা আছে টাৰ্মিট আউট ছিগমেন আপুনি মিউট কৰিব পাৰে মিউজিক আকৌ ৰিপ্লেচ কৰিব পাৰে তো ৰিপ্লেচ মই এতিয়া ৰিপ্লেচ কৰিছোঁ কাৰণ চাওক মিউজিক মানে কি ইউটিউবে কিছুমান মিউজিক তাত থৈ দিছে ইনকেছ যদি আপুনি বিচাৰে যে মিউজিক এটা দিওঁ তাত দিলে ভাল লাগিব তেতিয়াহ'লে ইউটিউবৰ পৰা যোনবিলাক মিউজিক সিহঁতি দিয়ে এই মিউজিক আপুনি যিকোনো এটা ধুনীয়াকৈ চাৰ্চ কৰি তাৰ এটা কোনো এটা অপশ্যন আমি ভাল লাগি ছিলেক্ট এড কৰিব পাৰে তো তেনেদৰে মই বিচাৰি আৰু লাষ্টত পালোঁ মই এটা উইনিং বুলি উইনিঙত মই এড কৰিলোঁ এড কৰাৰ পিছত কি কৰিম এইটো মই এতিয়া ছেভ কৰিম মানে এইটো গানটো আগৰ গানটো যোনটো কপিৰাইট লাগে সেইটো ৰিপ্লেচ হৈ যাব তাত ছেভ কৰাৰ পিছত মই ছেভ কৰিলোঁ ফাৰ্ষ্ট নম্বৰ ওৱান ছেভ তাৰপিছত আকৌ এবাৰ ছেভ কৰি দুবাৰ ছেভ কৰাৰ পিছত আপোনাৰ কামটো প্ৰচেছিং চামৰিয়ান ষ্টেটাছ মই চাব পাৰিম ষ্টেটাছটো কি হৈ আছে প্ৰচেছিং হৈছে নে নাই হোৱা চাওক একবাৰ কৰাৰ পিছত আৰু নেক্সটবাৰ আপুনি একো কৰিব নোৱাৰে সেইটো বস্তুটো ছিলেক্ট একশ্যন আৰু তাৰ আৰু একো অপশ্যনে আপুনি তাক ছিলেক্ট কৰিব নোৱাৰে তো আপুনি তাৰপিছত মই চালোঁ যে প্ৰচেছিং হৈছে নাই চোৱা আগতে মোৰ একাউণ্টটো চাম কেঞ্চেল কৰিলোঁ কেঞ্চেল কৰি চাইছোঁ যে ইয়াৰ প্ৰচেছিং হৈ আছে আধা ঘণ্টামান পিছত ইউটিউবটো অ'পেন কৰিম চাম যে মই মোৰ কপিৰাইট ক্লেমটো আঁতৰিলে নে নাই অঁতৰা আৰু মই ইউটিউবটো খোলাৰ পিছত মই নিজৰ লাইব্ৰেৰীলৈ যাম ইউটিউব লাইব্ৰেৰী লাইব্ৰেৰীলৈ যোৱাৰ পিছত চাম যে অৰুণাচল টুংটাও ৰিজৰ্টৰ ক্লেমটো আছে নে নাই ইয়াৰ নাই পূৰা সম্পূৰ্ণ আধা ঘণ্টামান পিছত গোটেইটো আঁতৰি গ'ল তো মই যদি আপোনালোকক এই ভিডিঅ'টো কিবা এটা শিকাব পাৰিলোঁ দেন আপোনালোকে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু সকলোকে শ্বেয়াৰ কৰিব লাভ ইউ বাই বাই জয় আই